চাও নিরে সালামু কই দেহা খির খিরাই গল মই না জানোই দেহা এনেদৰে যাতে গুটি জীৱনটো আমি দুয়ো হাহি থাকিব পাৰো কেতিয়াবা খবৰ শ্যামন্তিকা 2015 চনৰ পিছৰ পৰা কেতিয়াবা খবৰ ৰাখিছিলে নয় নিলিম সাংঘাটিক ধৰণৰ এটা জেদি মানুহ মই মেনুফেকচাৰিং ডিফেক্ট মেনুফেকচাৰ ডিফেক্ট যিটো বস্তু এৰি দিওঁ একেবাৰে এৰি দিওঁ মানে রিপিট টেলিকাস্ট নয়